নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ জব ইন আসামৰ নতুন এটা জব ইনফৰমেশ্যনৰ ভিডিঅ'লৈ। আপোনালোকৰ বহুদিনৰ পাছত গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ বহুকেইটা পদ মুকলি হৈছে, য'ত আপোনালোকে এইট পাছৰ পৰা আপ টু গ্ৰেজুৱেশ্যন পাছলৈকে আবেদন কৰিব পাৰিব। ইয়াতে গ্ৰেড ফ'ৰৰ কাৰণে বেছিভাগ পদ আছে, গতিকে যদি আপোনালোক ইণ্টাৰেষ্টেড হয় ভিডিঅ'টো শেষলৈকে চাব। যিসকলৰ অৰ্হতা মিলে আবেদন কৰি ল'ব পাৰিব, মই ডিটেইলছখিনি জনাই দি আছোঁ। কিন্তু তাৰ আগতে যদি আপোনালোকৰ ভিডিঅ'টো লাইক কৰা হোৱা নাই, লাইক এটা কৰি দিব, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। আৰু যদি টেলিগ্ৰাম গ্ৰুপ বা হোৱাটছএপ গ্ৰুপতো জইন হোৱা নাই, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ পৰা আপোনালোকে জইন হৈ ল'ব। কাৰণ ইউটিউবত এটা প্ৰব্লেম চলি আছে, বহুতলৈ ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ নাযায়, গতিকে সময়মতে নটিফিকেশ্যনসমূহ পাবলৈ আমাৰ হোৱাটছএপ গ্ৰুপ নাইবা টেলিগ্ৰাম গ্ৰুপত জইন হৈ ল'ব। প্ৰথমটো ভেকেঞ্চি আহিছিল চিফ জুডিচিয়েল মেজিষ্ট্ৰেট হোজাই ডিষ্ট্ৰিক্টৰ ফালৰ পৰা। ইয়াতে ছটা পিয়ন পদৰ কাৰণে ভেকেঞ্চি ওলাইছে, যদি আপোনালোকৰ অৰ্হতা মিলে আবেদন কৰি ল'ব। আবেদন কৰাৰ কাৰণে লাষ্ট ডেটটো হৈছে 31 মে', গতিকে হাতত এতিয়াও সময় আছে। যিসকল ইণ্টাৰেষ্টেড হয় সোনকালে আবেদন কৰি ল'ব। ছটা পদৰ ভিতৰত আনৰিজাৰ্ভ হৈ আছে 5টা আৰু SC-ৰ কাৰণে 1টা ৰিজাৰ্ভ হৈ আছে। ইয়াতে OBC ST কেটেগৰীৰ কেণ্ডিডেটসকলে যদি আবেদন কৰে, দেন আপোনালোকে আনৰিজাৰ্ভ কেটেগৰীৰ পদকেইটাৰ কাৰণে আবেদন কৰিব লাগিব। বয়সৰ সময়সীমাৰ কথা ক'বলৈ গ'লে মিনিমাম 18ৰ পৰা মেক্সিমাম 40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে এই পদকেইটাৰ কাৰণে মিনিমাম 8 ক্লাছ পাছ কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব। কিন্তু যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে বা তাৰ ওপৰত গ্ৰেজুৱেশ্যন পষ্ট গ্ৰেজুৱেশ্যন কৰিছে, তেওঁলোক ইলিজিবল নহ'ব। আৰু মোক বহুতে পে স্কেলটোৰ কথাও সোধে, চ' আপোনালোকে এই পদকেইটাৰ কাৰণে পে স্কেল লাভ কৰিব 12,000 টকাৰ পৰা 37,500 টকালৈকে, লগতে গ্ৰেড পে 3,900 টকাকৈ পাব। আবেদন কৰিবলৈ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসাম হ'ব লাগিব, লগতে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত নামটো ৰেজিষ্টাৰ কৰা থাকিব লাগিব। এতিয়াও এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ বহুতৰে বাকী আছে, যিসকলে কৰা নাই সোনকালে কৰাই ল'ব। কাৰণ আগন্তুক যিমানখিনি ভেকেঞ্চি আহিবলৈ গৈছে সকলোতে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যনখন খুব প্ৰয়োজনীয় কাগজ হয়, গতিকে আপোনালোকে সোনকালে সেইখন উলিয়াই ল'ব। এই পদকেইটাৰ কাৰণে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে, কিন্তু আপোনালোকে অফলাইন যোগেৰেহে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে। ষ্টেণ্ডাৰ্ড ফৰ্মখনৰ ডাউনলোড লিংকটো ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে মই প্ৰভাইড কৰি দিম। ডাউনলোড কৰি আপোনালোকে প্ৰিণ্ট আউট কৰি ল'ব, তাৰপিছত ভালকৈ ফিল আপ কৰি পেলাই ইয়াৰ লগতে আপোনালোকৰ চাৰ্টিফিকেট, মাৰ্কশ্বীট, লগতে আন আন যিখিনি ৰিলেভেণ্ট ডকুমেণ্ট আছে সেইখিনিৰ জেৰক্স কপি কৰি চেল্ফ এটেষ্ট কৰিব, আৰু 4 কপি ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফৰ সৈতে যিটো অফিচিয়েল এড্ৰেছ দিছে তালৈ আপোনালোকে পোষ্ট অফিচৰ জৰিয়তে পঠাই দিব লাগিব। চ' যিসকল ইণ্টাৰেষ্টেড হয় এই পদকেইটাৰ কাৰণে আপোনালোকে এবাৰ ডিটেইলছখিনি চাই ল'ব। আজিৰ দ্বিতীয়টো ভেকেঞ্চিও আহিছিল ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি যোৰহাটৰ ফালৰ পৰা। ইয়াতে 2টা অফিচ এছিষ্টেণ্ট আৰু পিয়ন পদৰ কাৰণে ভেকেঞ্চি ওলাইছে, যদি আপোনালোক ইণ্টাৰেষ্টেড হয় আবেদন কৰিব পাৰে। এইকেইটা কণ্টেক্সুৱেল বেচিছৰ হয়। ইয়াতে অফিচ এছিষ্টেণ্টৰ কাৰণে 1টা পদ আছে, পে স্কেল 18,000 টকাকৈ পাব। কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে এই পদটোৰ কাৰণে গ্ৰেজুৱেশ্যন পাছ বিচাৰিছে, লগতে আপোনালোকৰ বেছিক কম্পিউটাৰ নলেজখিনি থাকিব লাগিব, DTP, পাৱাৰপইণ্ট, এক্সেল বা ৱৰ্ডৰ। যদি এইখিনি আপোনালোকৰ আছে তেতিয়াহ'লে আবেদন কৰিব পাৰিব, কিন্তু DTPটো আপোনালোকে ইংলিছ আছামিজ দুয়োটা লেংগুৱেজতে কৰিব পাৰিব লাগিব। পাছৰ পদটো আছিলে পিয়ন, তাৰ কাৰণেও 1টা পদ আছে, পে স্কেল 12,000 টকাকৈ পাব। কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে মিনিমাম 8 ক্লাছ পাছ হ'লে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। বয়সৰ সময়সীমা মিনিমাম 21ৰ পৰা মেক্সিমাম 40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব, লগতে এজ ৰিলেক্সেশ্যনৰ সুবিধাখিনি থাকিব যিসকল ৰিজাৰ্ভ কেটেগৰীৰ কেণ্ডিডেট তেওঁলোকৰ কাৰণে। ইয়াৰ কাৰণে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে, আৰু আবেদন কৰাটো ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে কৰিব লাগিব, গতিকে আপোনালোকে এবাৰ ডিটেইলছখিনি চাই ল'ব কেনেকৈ আবেদন কৰিব লাগে। আজিৰ তৃতীয়টো ভেকেঞ্চি আছিলে ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি শিৱসাগৰ ডিষ্ট্ৰিক্টৰ ফালৰ পৰা। ইয়াতো 2টা অফিচ এছিষ্টেণ্ট আৰু পিয়ন পদৰ কাৰণে ভেকেঞ্চি ওলাইছে, কোৱালিফিকেশ্যনখিনি ইয়াৰ আগৰ ভেকেঞ্চিটোৰ সৈতে একেই বিচাৰিছে আৰু আবেদন কৰাৰ প্ৰক্ৰিয়াও একে, লগতে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে। গতিকে যিসকল ইণ্টাৰেষ্টেড হয় সোনকালে আবেদন কৰি ল'ব। প্ৰতিটোৰে লিংক এটা ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মেনশ্যন কৰা হৈ আছে, আপোনালোকে ভিজিট কৰি এবাৰ ডিটেইলছখিনি চাই ল'ব, যদি আপোনালোকৰ অৰ্হতা মিলে এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব। আৰু এই পদকেইটাৰ কাৰণে আপোনালোকে 6 জুন তাৰিখলৈকে আবেদনটো কৰিব পাৰিব। আজিৰ 4 নম্বৰটো ভেকেঞ্চি আহিছিল IIT গুৱাহাটীৰ ফালৰ পৰা। এইখিনিতে আপোনালোকলৈ এটা কুৱেশ্যন ৰাখিছোঁ, IIT গুৱাহাটী কিমান চনত প্ৰতিষ্ঠা হৈছিলে, যিসকলে জানে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। এইটো ADRE-ৰ কাৰণে আপোনালোকৰ ইম্পৰ্টেণ্ট হয়। চ' IIT-ৰ ফালৰ পৰা 5টা অফিচ এছিষ্টেণ্ট প্ৰজেক্ট মোড পদৰ কাৰণে ভেকেঞ্চি ওলাইছে। এই পদকেইটাৰ কাৰণে আপোনালোকে 27 তাৰিখলৈকে আবেদন কৰিব পাৰিব, গতিকে হাতত এতিয়াও সময় আছে। যিসকল ইণ্টাৰেষ্টেড আৰু ইলিজিবল হয় আবেদনটো কৰি ল'ব। এই পদকেইটা কণ্ট্ৰেকচুৱেল বেচিছৰ হয়, ইনিচিয়েলি 1 মান্থৰ কাৰণে এইকেইটা অ'পেন হৈছে, আৰু পাছলৈ আপোনালোকৰ টেনিয়ৰটো বৃদ্ধি কৰিবও পাৰে। কোৱালিফিকেশ্যন BCom নাইবা পষ্ট গ্ৰেজুৱেশ্যন ইন কমাৰ্চ যিসকলে কৰিছে তেওঁলোকে আবেদন কৰিব পাৰিব, কিন্তু মিনিমাম 1 ইয়েৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইন ফাইনেন্স এণ্ড একাউণ্টছৰ ক্ষেত্ৰত, লগতে আপোনালোকৰ MS অফিচটো লগতে টেলি ছফ্টৱেৰৰ নলেজো থাকিব লাগিব। এই পদকেইটাৰ কাৰণে পাৰ মান্থ আপোনালোকে 20,000 টকাকৈ পাব। ইয়াৰ কাৰণে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে, লগতে আপোনালোকে আবেদন কৰিবলৈ গুগল ফৰ্মৰ জৰিয়তে পাৰিব। মই লিংকটো ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে মেনশ্যন কৰি দিছোঁ, আপোনালোকে গুগল ফৰ্মখন ফিল আপ কৰি পেলাই ছাবমিট কৰি দিব আৰু তেনেকৈ এই পদকেইটাৰ কাৰণে আবেদন কৰা হৈ যাব। গতিকে এবাৰ ডিটেইলছখিনি চাই ল'ব।
আজি শেষৰটো ভেকেন্সি আহিছিলে ডিষ্ট্ৰিক্ট এণ্ড ছেচন জাজ নলবাৰী ডিষ্ট্ৰিক্টৰ ফালৰ পৰা। ইয়াতো দুটা অফিচ এছিষ্টেণ্ট আৰু পিয়ন পদৰ কাৰণে ভেকেন্সি ওলাইছে, দুইটা গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পদ হয়। ইয়াতো আপোনালোকৰ কোৱালিফিকেশ্যনখিনি আগৰ পদসমূহৰ দৰে একেই বিচাৰিছে, গতিকে আপোনালোকৰ যদি অৰ্হতা মিলে আৰু ইণ্টাৰেষ্টেড হয় আবেদন কৰিব। এই পদকেইটাৰ কাৰণে এডভাৰটাইজমেণ্ট ওলোৱাৰ পৰা 30 দিন পাছলৈকে আবেদন কৰিব পাৰিব। কোনো ধৰণৰ আবেদন মাচুল আপোনালোকে পে' কৰিব নালাগে এই পদসমূহৰ কাৰণে, গতিকে যোনটো পদতে আপোনালোকৰ অৰ্হতা মিলিছে আবেদনটো কৰি ল'ব। ডিটেইলছখিনি চাবলৈ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে এই গোটেইকেইটা ছাইটৰ লিংক মেনশ্যন কৰা হৈছে, আপোনালোকে ভিজিট কৰি এবাৰ ডিটেইলছখিনি চাই ল'ব। চ' আজিৰ ভিডিঅ'টোলৈ ইমানেই আছিলে। ইয়াৰ বাহিৰে আৰু বেলেগ ভেকেঞ্চি অহা নাই, যদিও কম কম ভেকেঞ্চি আহিছে, তথাপিও আপোনালোকক ইনফৰ্মেশ্যনখিনি জনাই দিছোঁ যিসকলৰ অৰ্হতা মিলিছে আবেদনটো কৰি ল'ব। ভিডিঅ'টো যদি ইনফৰ্মেটিভ যেন লাগিছে লাইক এটা কৰি দিব, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো অলত প্ৰেছ কৰি দিব, তেতিয়া আমাৰ প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে লাভ কৰিব। লগ পাম এটা নতুন জব ইনফৰ্মেশ্যনৰ ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে চেনেলটো চাই থাকিব আৰু ছাপোৰ্ট কৰি যাব। ধন্যবাদ।